নমস্কাৰ বন্ধু বান্ধৱসকল, পলিটেকনিকৰ যি এডমিশ্যন টেষ্ট, সেই এডমিশ্যন টেষ্ট 2022 চনৰ কাৰণে বৰ্তমান অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হৈ গ'ল। অনলাইন এপ্লিকেশ্যন আজিৰ পৰা ষ্টাৰ্ট হৈছে 1 তাৰিখৰ পৰা। তো আপোনালোকৰ ৱেবছাইটটো মই ডেছক্ৰিপশ্যন দি ৰাখিম, তথাপিও একবাৰ কৈ দিছোঁ যে www.dte.assam.gov.in ৱেবছাইটটোত গৈ পলিটেকনিক এডমিশ্যনৰ কাৰণে অনলাইন এপ্লাই কৰিব লাগিব। অনলাইন এপ্লাই যি কৰাৰ সময়সীমা, সেই সময়সীমা হৈ গ'ল আজিৰ পৰা 10 জুনৰ ভিতৰত। 10 জুনৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব লাগিব। ইয়াৰ কাৰণে আপোনালোকৰ মেট্ৰিক পাছ হ'ব লাগিব। তো মেট্ৰিক পাছৰ ক্ষেত্ৰত আপোনালোকৰ কিছুমান পাৰ্চেণ্টেজ ক্ৰাইটেৰিয়া আছে, যেনেকৈ জেনেৰেল OBC MOBC কাৰণে 40% থাকিব লাগিব, কিন্তু 40% মাৰ্কছটো আপোনালোকৰ মেথমেটিক্স আৰু ছায়েন্স দুইটাৰ এভাৰেজ হ'ব লাগিব, মানে দুইটাৰ এভাৰেজত মাৰ্কছটো পাব লাগিব, তেতিয়া 40% হ'ব লাগিব। চিডুল SC কাৰণে 35%, ST কাৰণে 33%, মেথছ আৰু ছায়েন্স দুইটাৰ এভাৰেজ মিলাই কিনে, ঠিক আছে? মানে ধৰি লওক দুই এটাত যদি 50 পাইছে, এটাত 30 পাব লাগিব ধৰি লওক, বা এটাত 40 পালে ইটোতো 40 পাব লাগিব, ঠিক আছে? এটাত যদি 60 পাইছে, এইটোত ধৰি লওক 30 পাবই লাগে, 30টো পাঁচ মাৰ্ক হয় বাৰু। তো সেনেকৈ মানে আপোনালোকৰ দুইটা এভাৰেজ হ'ব লাগিব। এতিয়া জেনেৰেল OBC MOBC কাৰণে 20 বছৰ ছমাহ আপোনালোকৰ সময়সীমা বান্ধি দিছে মেক্সিমাম এজ। চিডুল কাষ্টৰ কাৰণে 23 বছৰ, চিডুল ট্ৰাইবৰ কাৰণে 23 বছৰ ছমাহ, আৰু বাকী যি ইনষ্টিটিউচন আছামৰ বাহিৰৰ যি কেণ্ডিডেট 20 বছৰ ছমাহ, ঠিক আছে? তাৰপিছত আহি গ'ল আপোনালোকৰ যি ৱেবছাইটটোৰ কথাটো মই ক'লোৱেই। এপ্লিকেশ্যন ফিজটো হৈ গ'ল আপোনালোকৰ 500 টকা, নেট বেংকিং বা আপোনালোকে যি যি আছে UPI পৰাও পে'মেণ্ট কৰিব পাৰিব। এতিয়া আপোনালোকৰ মেইন কথা হৈ গ'ল যে এডমিট কাৰ্ড ইছ্যু কৰিব অতি সোনকালে, 10 জুন আপোনালোকৰ সময় যথেষ্ট আছে, আৰু 17 জুলাইত আপোনালোকৰ এক্সাম হ'ব। গতিকে আপোনালোকৰ হাতত মানে ধুনীয়াকৈ 2 মাহ আছে, ধুনীয়াকৈ পঢ়ক, মানে 2 মাহতকৈ বেছিয়ে আছে বুলি ক'বলৈ, কাৰণ মে' জুন 2 মাহ আছে আৰু 17 দিন, মানে 2 মাহৰ ভিতৰত আপোনালোকে মেথছ আৰু ছায়েন্স ক্লাছ 10ৰ যিমান আছে পূৰা একদম মানে একদম ভালদৰে চালি জাৰি পঢ়ক। আপোনালোকে 100 নম্বৰ ভিতৰত যিমানে হায়েষ্ট পাব সিমানে আপোনাৰ নিজৰ ইচ্ছামতে আপোনালোকে নিজৰ নিজৰ ছিটখিনি এলোকেট কৰিব পাৰিব, ঠিক আছে? তো আপোনালোকৰ 10টাৰ পৰা 12টা বজাৰ ভিতৰত দেওবাৰ দিনা এক্সাম হ'ব 17 জুলাইত 100 নম্বৰ কাৰণে মেথছ আৰু ছায়েন্সৰ, ঠিক আছে? তো এইটো আছিলে আজি আপোনালোকৰ আগত আপডেট। যিসকলে এপ্লাই কৰিম বুলি ভাবিছে বয়স অনুযায়ী আৰু পাৰ্চেণ্টেজ অনুযায়ী, সেইসকলে এপ্লাই কৰিব পাৰে। আজিলৈ ইমানেই, ধন্যবাদ।